Good morning, welcome to Vairavi's question. Aji moi asu Shualkuchi aru hei karone moi bhabilo aji apnalokok eta belek bostu dekham. Mane novel tatkhal to sobei dekhise kintu pat mugar tatkhal to pray bhage dekha nai sage. To aji moi apnalokok dekham je patar mugar kapur keneke tatkhalot taiyar kora hoy aru hei tatkhal khon kenekua tat ki ki ধৰণৰ বস্তু থাকে আৰু কেনেকে আমাৰ শিপিনীসকলে বহুত কষ্টৰ আঁৰত এখন পাটৰ বা মুগাৰ কাপোৰ তৈয়াৰ কৰি ওলায়। মই নকওঁ, তেওঁলোকে হ'ব, কাৰণ ময়ো ইমান নাজানো। মোৰ লগত ভিডিঅ'টো চাই থাকক আৰু মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু চাব, ভাল লাগিলে লাইক কৰিব প্লিজ কৈছোঁ। দিয়ক, গুড মৰ্ণিং, ব্ৰেকফাষ্ট কৰক চবে। মই ব্ৰেকফাষ্ট কৰিম, তাৰপিছত ভিডিঅ'টো আৰম্ভ কৰিম। মই এতিয়া আহিলোঁ আমাৰ খুৰাহঁতৰ ঘৰত আৰু তেওঁলোকৰ শাল আছে আৰু খুব ধুনীয়া ধুনীয়া তেওঁলোকৰ ডিজাইনৰ কাপোৰ আছে। মই দেখাবলৈ গৈ আছোঁ এতিয়া। এইবিলাক দেখিছে, ইমান ধুনীয়া ধুনীয়া ডিজাইনৰ কাপোৰ। এয়া খুৰা, কওক আপোনালোকৰ মানে ফেক্টৰীটোৰ বিষয়ে। এনেকুৱা বেলেগ বেলেগ ধৰণৰ ডিজাইনৰ কালাৰ বনোৱা হয় কাপোৰবিলাক মোৰ নিজৰ ফেক্টৰী হয়। দেখিছে ইমান ধুনীয়া ডিজাইন। বাকী আপোনালোকৰ কেইখন শাল আছে? মোৰ 20খন শাল আছে। হয়, ইয়াতে আছে? হয় হয়। তো দেখিছে সকলো আহিব ইয়াত পাটৰ কাপোৰ নিবলৈ, বিয়া বাহু বা যিকোনো, শান্তিবন পথত হিয়াছিল ফেক্টৰী। তো সকলোৱে আহিব আৰু মই দেখাই আছোঁ আৰু কিবা কিবি শাল, খুৰাহঁতৰ শাল আছে, শালত দেখাই আছোঁ কেনেকুৱা ধৰণৰ তেওঁলোকে কেনেকৈ কাপোৰ মানে তৈয়াৰ কৰে। তো আগলৈ চাই থাকক মোৰ ভিডিঅ'টো। খুৰী কি কৰি আছে? কওকচোন এইবিলাক, এইখন কি, এইখন কি হয়? হয়, আৰু এইবিলাক কি কৰে? এইটোৰে ফুল উঠে, এইবিলাক কৰিলে। আৰু এইবিলাক কাগজৰ দৰে এইবিলাক কি? আৰু ওপৰত এইটো কি? পাটৰ কাপোৰ ন? এইটো কি বুলি কয়? এইটো একো নাই হৈছে। আৰু আপুনিও কাপোৰ বব জানেনে? জানো কাপোৰ বব। হয়, এইটো কি, এইবিলাক কি হয়, কি পাত? এইটো পাত অৰিজিনেল পাত। ঠিকে আছে বাৰু। এইটো হিয়াছ ফেক্টৰীৰ শাল হয় ন? ফেক্টৰীটোৰ নাম হিয়াছ ন? হিয়াছ। ঠিক আছে, তো দেখিলে আপোনালোকে কেনেকে কাপোৰ বোৱা হয়। আমাৰ নৰ্মেল শালৰ দৰে নহয় এইবিলাক, এইবিলাক মেচিন আছে, কিবা কিবি আছে, অলপ মানে বেলেগ ধৰণে বোৱা হয় পাটৰ কাপোৰবিলাক বা মুগাৰ কাপোৰবিলাক। চাই আছো আৰু ভালকে।
গলো দেখাই আছো, দেখিছো ইমান ধুনীয়া। এইটোক কয় মাকু বুলি, সবে জানি থাকিব। এই কিন্তু ইয়াৰ মাকুটো অলপ বেলেগ ধৰণৰ, আমাৰ নৰ্মেল তাঁতশালৰ মাকুৰ দৰে নহয়। যতৰ বুলি য'ত সূতা লোৱা হয় এইটো মহুৰা বুলি কয়, এই মহুৰাত সূতা লোৱা হয়। আৰু তাৰপিছত ইয়াতে কাপোৰো বোৱা হয়। এতিয়া মই গাড়ীত উঠিবলৈ গৈ আছো। আমাৰ ঘৰতো শাল আছে, মোৰ মায়ে শাল বয়, মই শিকি আছো অলপ চলপ। সাবস্ক্রাইব করবে মোৰ চেনেলটো, লাইক করবে, মই আৰু নতুন নতুন ভিডিও দিম। মোৰ এটা কভাৰ সং আহি আছে, আৰু কমেন্ট বক্সত জনাব কেনেকুৱা লাগে, কিবা ভুল হলেও জনাব, ভাল হলেও জনাব, আৰু যিমান পাৰি সিমান শ্বেয়াৰ কৰিব, প্লিজ কৰিব। সকলোৱে ভালদৰে থাকক, টেক কেয়াৰ।